গাঁৱৰ সেউজীয়া ধাননি পথাৰ দেখি অতীতৰ ল'ৰালিৰ কথা মনলৈ আহিল। ল'ৰালি কালত কেনেকৈ পথাৰে পথাৰে মাছ বিচাৰি ঘূৰি ফুৰি বিভিন্ন ধৰণৰ মাছ ধৰিছিলোঁ। আজি যেন সেই দিনবোৰলৈ আকৌ উভতি গ'লোঁ। সেউজীয়া বিশাল ধাননি পথাৰ দেখি সংসাৰৰ সকলো চিন্তা দুচিন্তা পাহৰি আপোন পাহৰা হ'লোঁ। পথাৰৰ বোকা পানীয়ে যেন মোৰ প্ৰকৃত ৰূপৰ কথা সোঁৱৰাই দিলে। কিন্তু অতীতৰ সেই দিন আজি আৰু নাই। পথাৰত পানী আছে, মাছ উভৈনদী নাই। শাস্ত্ৰৰ কথাত ক'ব পাৰি, শস্য টুটিলে মৎস্য টুটিলে, টুটিলে বিৰিখৰ গুটি। আজি মাছৰ পৰিৱৰ্তে ডাঙৰ জোখৰ কামৰ খালোঁ আৰু এটি কাঁকড়া লৈ উভতিব লগা হ'ল। ধন্যবাদ।